বুদিছ বাতৰি মাজলৈ অসমত এতিয়া প্ৰতিদিনে খবৰ আহিবলৈ ধৰিছে কৰোনা পজিটিভ ৰোগীৰ সংখ্যা এই পৰ্যন্ত 10খন কো জিলা 26 জন কলু কৰোনাত আক্ৰান্ত হৈছে মহানগৰী গুৱাহাটীটো কৰোনাত আক্ৰান্ত হোৱা ব্যক্তি ইতিমধ্যে চিনাক্ত হৈছে কিন্তু ইমানখিনি হোৱাৰ পিছতো যেন আমি সজাগ হোৱা নাই বা যিমানখিনি সচেতন হ'ব লাগিছিল সিমান সচেতন হোৱা নাই আমি কৰোনা সংক্ৰমণৰ বিষয়টোক অৱজ্ঞান কৰিব সরকারি বা স্বাস্থ্য বিভাগৰ পরামর্শ আৰু নির্দেশনা সমূহ আওকা নকৰিব পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু সামাজিক দূৰত্ব বজাই ৰখাৰ ক্ষেত্ৰত তিলমানো নকৰিব অবহেলা ঘৰতে থাকক নিৰাপদে থাকক নিজকে কৰোনাৰ পৰা ৰক্ষা কৰক সংক্ৰমিত ব্যক্তিৰ যদি সংস্পৰ্শলৈ যদি আপুনি আহিছে তেনেহলে 14 দিন ঘৰতে থাকক কতো নোৰাব আপুনি যিহেতু এতিয়া হৈছে এক সংকটৰ সময় এক জটিল পৰিস্থিতিৰ বৰ্তমান অসমে মোকাবিলা কৰিবলগীয়া হৈছে আৰু সেয়েহে কৰোনাৰ বিৰুদ্ধে যি যুঁজ সেই যুঁজ আমি ঘৰৰ ভিতৰতে থাকি দিব লাগিব সজাগ সচেতন হোৱাৰ পূৰ্ত প্ৰয়োজন হৈছে এই পৰ্যন্ত যিটো অসমত কৰোনা আক্ৰান্ত সংখ্যা 26 জনলৈ বৃদ্ধি পাইছে 10খনকৈ জিলাৰ মহানগৰী গুৱাহাটীটো কৰোনাত আক্ৰান্ত ব্যক্তি চিনাক্ত হৈছে কিন্তু যিমান সচেতন হ'ব লাগিছিল আমি হয়তো সিমান সচেতন হোৱা নাই কৰোনাৰ সংক্ৰমণৰ বিষয়টো কেতিয়াও অৱজ্ঞা নকৰিব চৰকাৰী আৰু স্বাস্থ্য বিভাগৰ পৰামৰ্শ আৰু নিৰ্দেশনাসমূহ আওকা নকৰিব পৰিষ্কাৰ পৰিচ্ছন্নতা আৰু সামাজিক দূৰত্ব বজাই ৰখাৰ ক্ষেত্ৰত নকৰিব তিলমানো অৱহেলা ঘৰতে থাকক নিৰাপদে থাকক নিজকে কৰোনাৰ পৰা ৰক্ষা কৰক আৰু সংক্ৰমিত ব্যক্তিৰ সংস্পৰ্শলৈ আহিলে 14 দিন ঘৰতে থাকক আৰু কৰোনা উঠিবলৈ মংগলদৈ তৎপৰ হৈ পৰিছে মন্ত্ৰী ভৱেশ কলিতা মংগলদৈৰ কেইবা স্থানতো এছ ডি আৰ এফৰ সহায়ত চেনিটাইজ কৰে মন্ত্ৰীগৰাকীয়ে ভেবাৰ ঘাটত উপস্থিত হৈ বাছ স্থান বজাৰ স্থান আদি নিজ হাতে চেনিটাইজেশ্যন কৰাৰ লগতে খাৰুপেটীয়া পৰিবহণ নিগমৰ বাছ স্থানত চেনিটাইজেশ্যন আৰু চিপাইছাৰ বাছ স্থানতো চেনিটাইজেশ্যন মন্ত্ৰীগৰাকীয়ে কৰে মংগলদৈত এয়া মন্ত্ৰীগৰাকীৰ চেনিটাইজেশ্যন দেখুৱাইছে কৰোনাৰ বিৰুদ্ধে আজি সমগ্ৰ দেশবাসীয়ে জ্বলাব এগছি বন্তি নিশা 9:09 বাবে চাকি মম মোবাইল ফ্লেশ টৰ্চ জ্বলাবলৈ আহ্বান জনাইছে প্ৰধানমন্ত্ৰী মোদীয়ে মোদীৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাবলৈ আহ্বান জনাইছে বিভিন্নজনে বিশ্বজুৰি লকডাউন স্বাস্থ্যমন্ত্ৰী জনতা এই জটিল সন্দিক্ষণত আমি সকলো একত্ৰিত হৈ কৰোনা ভাইৰাছৰ বিৰুদ্ধে যুঁজ দিব লাগিব ভাৰতবাসীৰ শক্তি প্ৰদৰ্শনৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি নিজ নিজ বাসগৃহত নিশা 9:09 কাৰণে বন্তি প্ৰজ্বলন কৰিবৰ কাৰণে আহ্বান জনাইছে মোৰ পূৰ্ণ সমৰ্থন আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ এই আহ্বানৰ প্ৰতি মই অসমবাসী ৰাইজক আহ্বান জনাইছো যে সকলোৱে নিজ নিজ বাসগৃহত থাকি সকলো চৰকাৰী নিৰ্দেশনা পালন কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই লকডাউনৰ সময়ত ৰাতি 9:09 সময় সকলোকে বন্তি প্ৰজ্বলন কৰিবৰ কাৰণে আহ্বান জনাইছে মই ভাবোঁ আমাৰ পৰিয়ালে আমি নিশ্চয় বন্তি প্ৰজ্বলন ঘৰতে জ্বলাম আপোনালোকেও ঘৰতে জ্বলাব কোনোবাই মম কোনোবাই টৰ্চৰ পোহৰ কোনোবাই মোবাইলৰ পোহৰেৰে সমগ্ৰ ভাৰতবৰ্ষখনক আমি পোহৰাই একত্ৰিত হৈ আছোঁ যেন বিশ্ববাসীক জনাই দিওঁ আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাওঁ আমি যি ভাইৰাছৰ সন্মুখীন হৈছোঁ এই বিপদৰ পৰা যাতে আমি পৰিত্ৰাণ পাওঁ প্ৰভু ভগৱন্তৰ ওচৰত তাকে প্ৰাৰ্থনা জনাওঁ মই আপোনালোকক আকৌ এবাৰ আহ্বান জনাইছোঁ আজি 9:09 কাৰণে যিটো বন্তি প্ৰজ্বলনৰ যিটো কাৰ্যসূচী লৈছে এইটো আমি চবেই পালন কৰিম আমি অবজাৰ্ভ কৰিম আৰু মই ভাৰতবৰ্ষৰ সকলো ব্যক্তিকে এইটো অবজাৰ্ভ কৰিবলৈ আহ্বান জনাইছোঁ অসমৰ সকলো ব্যক্তি আমাৰ বি টি আৰৰ সকলো ব্যক্তিক মই এইটো পালন কৰিবলৈ মই আহ্বান জনাইছোঁ কাৰণ হয় আজি দেখিবলৈ পাইছে আপোনালোকে যে আমেৰিকাৰ নিচিনা ইউৰোপৰ নিচিনা যিবিলাক ছুপাৰ পাৱাৰ দেশ সেইবিলাকে আজি ফেলাৰ হৈ গৈছে আমেৰিকা ধনৰ পৰা ইকনমিক দিশৰ পৰা চাওক টেকন'লজি চায়েন্সৰ ক্ষেত্ৰতে চাওক সকলো দিশতে তেখেতসকলে বিশ্বত মানে সকলোতকৈ শ্ৰেষ্ঠ বুলি ক'ব লাগিব কিন্তু আজি আমেৰিকা মানে দিশহাৰা হৈ গৈছে হেল্পলেছ এটা অৱস্থাত আছে স্পেইন ইটালী বহুত কাণ্ট্ৰি হেল্পলেছ অৱস্থাত আছে চ' এনেকুৱা সময়ত আমাৰ ভাৰতবৰ্ষত ভাৰতৰ চৰকাৰখনে যিটো পলিচি লৈ আছে সেইটো আমি সকলো একচেপ্ট কৰিব লাগিব আৰু সেইকাৰণে এই বন্তি প্ৰজ্বলনৰ দ্বাৰা যিটো মানে এটা তেখেতে যিটো মেছেজ দিবলৈ বিচাৰিছে বা যিটো কাম কৰিব বিচাৰিছে ইয়াত আমি সহযোগ কৰিলে আমাৰ একো ক্ষতি নহয় বৰঞ্চ আমাৰ ইয়াত
সৰাজী দেশৰ প্ৰধানমন্ত্ৰী নিশানা বজাৰ একগোছে বন্তি জ্বলাবলৈ আহ্বান জনাইছে যিহেতু বন্তিৰ আছে এক আধ্যাত্মিক শক্তি যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ চিৰ প্ৰজ্বলিত বন্তি গছিয়ে আজিও বিলাই আহিছে আধ্যাত্মিকতাৰ পোহৰ এই গছি বন্তিৰ পোহৰৰ স্পৰ্শ ল'বলৈ লক্ষ লক্ষ লোকৰ আগমন ঘটে ঢেকীয়াখোৱা বৰনামঘৰলৈ প্ৰধানমন্ত্ৰীৰ আজি আহ্বানলৈ সঁহাৰি জনাই আজি বিশ্ববাসীৰ মংগলাৰ্থে এই গছি বন্তিত তেল দিব নামঘৰ কৰ্তৃপক্ষই ৰাজ্যবাসীলৈ আহ্বান সকলোৱে প্ৰধানমন্ত্ৰীৰ আহ্বানলৈ সঁহাৰি জনাওক আৰু এখন কথা কৈছো টিয়কৰ পৰা দিগন্ত হাজৰিকাৰ ৰিপৰ্ট চাওক দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিহেতু আজি নিশা ন বজাৰ লগে লগে একগছি বন্তি জ্বলোৱাৰ আহ্বান জনাইছে দেশবাসীক এই কথাখনৰ অত্যন্ত এটা প্ৰাসংগিকতা আছে আৰু এই প্ৰাসংগিকতা যদি আমি চাবলৈ যাওঁ যে বন্তি যিগছি বন্তি সেই বন্তিৰ কিন্তু এক অদ্ভুত শক্তি আছে যে আধ্যাত্মিকতা যিটো শক্তি বুলি ক'ব পাৰি যে যিজনে নেদেখাজনক কোৱাৰ এক শক্তি বুলি অৱগত কৰিব পাৰি আৰু এই কথাষাৰৰ সত্যতা প্ৰমাণ হয় যদি আমি চাওঁ যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ যিগছি অক্ষয় বন্তি সেই বন্তিগছিলৈ যদি আমি চাওঁ তেতিয়া আপুনি অনুভৱ কৰিব আচলতে বন্তিৰ শক্তি কেনে যিহেতু ঢেকীয়াখোৱাৰ নামঘৰৰ যিগছি বন্তি সেই বন্তিগছিয়ে আজি নিৰবিচ্ছিন্নভাৱে চিৰপ্ৰজ্বলিত হৈ থকা এই বন্তিগছিয়ে আজিও সমাজত বিলাই আহিছে আধ্যাত্মিকতাৰ পোহৰ আৰু এই পোহৰৰ স্পৰ্শ ল'বলৈ যে প্ৰত্যেক দিনাই ঢেকীয়াখোৱা বৰনামঘৰলৈ হাজাৰ হাজাৰ ভক্তৰ আগমন ঘটে আৰু সকলোৱে আহি এই বন্তিগছিৰ জৰিয়তে অদৃশ্যজনৰ স্পৰ্শ লাভ কৰাৰ অনুভৱ কৰে আৰু সকলোৱে আশীষ লয় যে নেদেখাজনে তেওঁক কৃপা কৰক মোৰ লগত আছে যে এই ঢেকীয়াখোৱা বৰনামঘৰৰ যিগৰাকী সভাপতি সেই সভাপতিগৰাকীয়ে যেতিয়া আমি ঢেকীয়াখোৱা নামঘৰৰ যিকোনো অনুষ্ঠানৰ সম্প্ৰচাৰ কৰিবলৈ আহোঁ তেতিয়া কিন্তু তেখেতে সদায় এই বন্তিগছিৰ কথা উল্লেখ কৰে আৰু এই বন্তিগছিৰ পোহৰে যাতে সকলোৰে মন প্ৰাণ পোহৰ হৈ থাকে সেই কথা উল্লেখ কৰে মই আপোনাৰ ওচৰলৈ আহিছোঁ কৃষ্ণ যিহেতু আজি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই নিশা ন বজাৰ লগে লগে সকলোকে একগছি বন্তি জ্বলাবলৈ আহ্বান জনাইছে আপুনি ঢেকীয়াখোৱা নামঘৰৰ পৰা কেনেকুৱা ধৰণে আহ্বান জনাব যে প্ৰধানমন্ত্ৰীৰ এই যি আহ্বান এই আহ্বানৰ প্ৰতি জয় জয়তে সমগ্ৰ বিশ্বত যি কৰোণা মহামাৰীয়ে সংহাৰ ৰূপ ধাৰণ কৰিছে আমি ঢেকীয়াখোৱা বৰনামঘৰ অক্ষয় বন্তিৰ পৰা আমি জয়াজনে সকলোৱে আশু আৰোগ্য কামনা কৰি আশীৰ্বাদ প্ৰদান কৰা হ'ল আজি ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী মহোদয়েও অনুভৱ কৰিছে যে যিকেইজনা গুৰুৱে এই বন্তি প্ৰজ্বলনৰ দ্বাৰা দেশৰ শান্তি কামনা কৰিছিল আজি তাৰে এটা আধ্যাত্মিক দিশ ৰক্ষা কৰি তেখেতে কথা কৈছে শ্ৰদ্ধাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেখেতৰ উদ্দেশ্য মহৎ তেখেতে লগতে কৈছে যে আমাৰ যিসকল অত্যন্ত প্ৰহৰী যিসকল প্ৰহৰীয়ে এই কৰোণা মহামাৰীৰ কাৰণে যুঁজ দি আছে স্বাস্থ্যকৰ্মী সংবাদ মাধ্যম পুলিচ প্ৰশাসন জিলা প্ৰশাসন অসম চৰকাৰ অহৰত্তভাৱে অশেষ কষ্ট কৰি যাত্ৰী জীয়াই থকাৰ যি চেষ্টা কৰিছে তেখেতসকলকো এই অক্ষয় বন্তিৰ তৰফৰ পৰা আমি আশীৰ্বাদ প্ৰদান কৰিলোঁ মোদী ডাঙৰীয়াই শ্ৰদ্ধা সহকাৰে দেশবাসীক জনাইছে তেখেতৰ উদ্দেশ্য এটাই যে অত্যন্ত পঢ়ীসকলৰ আশু আৰোগ্য কামনা কৰি দেশবাসীৰ মংগল কামনা কৰি এই আজি ন বজাত ন মিনিটত তেখেতে প্ৰতি ঘৰতে হয় চাকি মমবাতি বা টচলা ইত্যাদি জ্বলাই যি যেনেকৈ পাৰে এই সন্ধিক্ষণত সকলোৱে আশু আৰোগ্য কামনা কৰিছে আমি লগতে শ্ৰদ্ধাৰ মোদী ডাঙৰীয়াৰ প্ৰতি শ্ৰদ্ধা জনাই আমাৰ অবিৰতভাৱে অক্ষয় বন্তি জ্বলি আছে আজি আমি আৰু দেশবাসীৰ কাৰণে পুনৰ আকৌ আমি তেল দিয়াৰ ব্যৱস্থা কৰিম গুৰুজনে কৈছিলে যে শংকৰ স্বৰূপে আহি নিজৰ অংশে অৱতৰি ভকতি পাতিব লগাই থৈলা মাধৱ স্বৰূপে আহি তাতে তৈল বন্তি দিয়া অজ্ঞান আন্ধাৰ দূৰ কৰা যে গুৰুজনে জ্বলোৱা চাকি গছত মহাপুৰুষ মাধৱদেৱেও আৰু তেল দি বিশ্ব শান্তি কামনা কৰিছিল আৰু নৰেন্দ্ৰ মোদীৰ প্ৰতি শ্ৰদ্ধা জনায়
আৰু কৰোনাত ইতিমধ্যে কাছাৰৰ এগৰাকী ব্যক্তি আক্ৰান্ত হৈছে। লোকজনৰ নাম হৈছে সাজিবুৰ ৰহমান। সাজিবুৰ ৰহমানৰ ঘৰ হৈছে বৰখলাৰ ভাংগাৰ পাৰাত। 19 মাৰ্চত নিজামুদ্দিনৰ পৰা আহিছিল ৰহমানে। তাৰ পিছতেই কেইবা ঠাইতো তেওঁ ঘূৰা ফুকা কৰিছিল। 2 এপ্ৰিলত অসুস্থ হোৱাৰ শিলচৰ মেডিকেল কলেজত তেওঁক ভৰ্তি কৰা হয় আৰু 4 এপ্ৰিলত পৰীক্ষাৰ ৰিপৰ্ট ওলাওঁতে তেওঁ কৰোনা পজিটিভ হয়। অসমৰ ক্ৰমাৎ বৰ্তমান সংহাৰী ৰূপ ধাৰণ কৰিছে মহামাৰী কৰোনাই আৰু কোৱাৰেণ্টাইনত ৰখা হৈছে বহুকেইগৰাকী ব্যক্তি আৰু কেইবাজনৰো পৰীক্ষাৰ ৰিপৰ্ট আহিবলৈ এতিয়া বাকী আছে। যিসকল লোকৰ সংস্পৰ্শলৈ আহিছিল এগৰাকী ব্যক্তি তেওঁৰ বহুসংখ্যক আত্মীয় তথা তেওঁৰ পৰিয়ালৰ লোককো বৰ্তমান কোৱাৰেণ্টাইন কৰি ৰখা হৈছে আৰু বহুকেইটা ৰিপৰ্ট আজিৰ দিনটোত আহিবলৈ বাকী। সময় হৈছে বাতৰি বিদায় লোৱাৰ। নমস্কাৰ। দেখলেও অন্ধকাৰ।